Yes, so welcome to my second channel, Sushanta Kumar Blogs. More channel, I will show you how to do this. Aru এই চ্যানেল আরো 2 মিনিটৰ ভিতৰ মানে 2 মিনিট নহয় টাইম নাই কার ফাস্ট ফুড খোৱা হয় মই ফাস্ট ফুড সিস্টেম কথা কৰিলো চিটিং কৰা নাই দোস্ত ইটা ব্লক 1 2 3 মই খাম আল্লাহ
মানে পৰি যাব সেইবাবে দেখুৱাব পৰা নাই, দেখুৱাই দিও নকৰে। ইটা তাইতো অ' ভাই ইটাতো তাই নেমু খাবই লাগিব, তাই খাওক, ইটাহে তাই মজা হ'ব। আৰু আমি কেতিয়াবা চেলেঞ্জ চেলেঞ্জ লৈ আহিম, আৰু অলপমান আছে হাই দিম দোস্ত। আমি আৰু চেলেঞ্জ গিলা লৈ আহিম, এইটো ফুড চেলেঞ্জ আছিলে। চ' যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাই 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 দোস্ত, বাই বাই দোস্ত, বাই বাই।